হয় ইণ্ডিয়া এলাইন্সৰ বৰপেটা লোকসভা সমষ্টিৰ শক্তিশালী প্ৰাৰ্থী মনোৰঞ্জন তালুকদাৰ আৰু গুৱাহাটী লোকসভা সমষ্টিৰ শক্তিশালী প্ৰাৰ্থী ম মীৰাবৰ ঠাকুৰ ডাঙৰীয়ানীক আমি জীপাল কৃষক শ্ৰমিক সংঘই মুকলিকৈ আমি সমৰ্থন প্ৰকাশ কৰিছোঁ এইখিনিতে আমি ক'ব খুজিছোঁ যে এই দুয়োগৰাকী প্ৰাৰ্থীক আমি উজনি অসমত যেনেকৈ লুৰিণজ্যোতি গগৈ আৰু গৌৰৱ গগৈৰ সপক্ষে আমি নৈতিক সমৰ্থন আগবঢ়াইছিলোঁ ঠিক তেনেকৈ আমি মনোৰঞ্জন তালুকদাৰ আৰু মীৰাবৰ ঠাকুৰ ডাঙৰীয়ানীৰ ক্ষেত্ৰত আমি একেই স্থিতি আমি প্ৰকাশ কৰিছোঁ সেইখিনি আমি ক্ষেত্ৰভিত্তিক অধ্যয়নৰ মাজেদি যেতিয়া গুৱাহাটী বা লোক বৰপেটা লোকসভা সমষ্টিত আমি আহি উপস্থিত হৈছোঁ ইয়াত সৰ্বস্তৰতে গৈ ইণ্ডিয়া এলাইন্সৰ বিৰোধী ঐক্য মঞ্চৰ মুখপাত্ৰ হিচাপে কাম কৰি থকা অখিল গগৈ আৰু লুৰিণজ্যোতি গগৈ ডাঙৰীয়াক প্ৰতিটো মঞ্চত মানুহে দেখা পাইছে কিন্তু বৰপেটা লোকসভা সমষ্টিত তেওঁলোকৰ উপস্থিতি দেখা নোপোৱাক লৈ ইয়াৰ সৰ্বত্ৰে জনগণৰ মাজত এটা প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে আমি আশা কৰিম যে বিৰোধী ঐক্য মঞ্চৰ ধৰ্ম পালন কৰি আমি অখিল গগৈ ডাঙৰীয়া আৰু লুৰিণজ্যোতি গগৈ মনোৰঞ্জন তালুকদাৰৰ কাষত থিয় দিব আৰু ইয়াৰ উপৰিও কংগ্ৰেছকো আমি সেই সুযোগতে আমি এটা কথা কৈ থ'ব খুজিছোঁ সময়ে কাকোৱে ক্ষমা নকৰে গতিকে সময় থাকোঁতে তেওঁলোকে কৰা ভুল সংশোধন কৰি লোৱাৰ সময় এতিয়াও আছে গতিকে আমি কৈছোঁ যে প্ৰকৃত বিৰোধী অক্ষ মঞ্চৰ ধৰ্ম কংগ্ৰেছে পালন কৰা উচিত প্ৰতিটো সমষ্টিত যেনেকৈ তেওঁলোকে নিষ্ঠাৰে পালন কৰিছে আমি বৰপেটা লোকসভা সমষ্টিৰ ক্ষেত্ৰতো নিষ্ঠাৰে পালন কৰি তেওঁলোকে অন্ততঃ গৌৰৱ গগৈ ডাঙৰীয়া বা সভাপতি ভূপেন বৰা ডাঙৰীয়াই মনোৰঞ্জন তালুকদাৰৰ কাষত থিয় দিয়া উচিত আমি মনোৰঞ্জন তালুকদাৰক জিকাই পঠিওৱা উচিত মীৰা বট ঠাকুৰক যিদৰে আমি জিকাই পঠিয়াবৰ কাৰণে সৰ্বত্ৰে আমি এক সকলো স্তৰৰ পৰা লগ হৈছোঁ আমি আশা কৰিছোঁ যে সকলো বিৰোধী অক্ষ মঞ্চৰ মুখ্য নেতাসকল আহি বৰপেটাতো ৰোড শ্ব' কৰক গণ সমাৱেশ কৰক কৰি আমি জিকাই পঠাওঁ আৰু ইয়াত অসমৰ পৰা গৌৰৱ গগৈ লুৰিণজ্যোতি কণ্ঠৰ দৰে আমি মীৰাবৰ ঠাকুৰ মনোৰঞ্জন তালুকদাৰৰ কণ্ঠকো সংযুক্ত কৰি অসমৰ এটা শক্তিশালী লোকসভা সমষ্টিৰ নিৰ্বাচিত সেই প্ৰাৰ্থীসকলক আমি ইয়াৰ পৰা প্ৰেৰণ কৰোঁ